ংগাইজ আল্লাম কি খবৰ আপোনালোকৰ আশা কৰিছোঁ ইচ্ছা আপোনালোক ভালে আছে সকলোকে চবে বৰাত বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ সমূহ অসমবাসী ৰাইজলৈ আচমা বেগম ব্লক তৰফৰ পৰা আজিৰ দিনটো কি কি কৰোঁ নকৰোঁ সকলোখিনি আপোনালোকক দেখাই থাকিম ভিডিঅ'টো স্কিপ নকৰিব প্ৰথমৰ পৰা শেষলৈকে চাই থাকিমখিনি কাম কাজ কৰি মেলি আজৰি হ'লোঁ আজি বেটী স্কুল নগ'লে বেটী গাটো বোলে ইমান ভাল লগা নাই মিষ্টাৰো ঘৰতে আছে শাহু মাহ ভাত পানী ৰাতিপুৱা ভাত পানী খাই স্কুল গ'ল এতিয়া মই সকলোখিনি কাম বন কৰি মেলি এই যিহেতুকে চবেই বৰাত চবে বৰাতৰ কাৰণে ঘৰতো সদায় মচোঁৱে বাৰু অঁ এতিয়া ৰুমকেইটা মচিব লৈছোঁ কাম থাকে বিচনা সামৰি মেলি ল'লোঁ লৈ এতিয়া এইটো ৰুম মুচিলোঁ এতিয়া এইকেইটা ৰুম মচিম কাৰণে বস্তুবোৰ চব ওপৰত উঠাই থৈছোঁ যিহেতুকে ঘৰৰো কাম লাগি আছে বস্তুবোৰ ইমান মানে চিজিল হৈ থকা নাই আৰু ঘৰতো বাইপত গৈ বহুত দিগদাৰ হৈ যায় ছোৱালী স্কুলত পঠোৱা হাঁহ মই স্কুল যাৰ নিচিনা কামত লৈ আকৌ গোটেইখিনি কাম বন কৰি আজৰি বহুত দিগদাৰ হৈ যায় কাম কাজ আজৰি হৈ গ'ল এতিয়া মই লৈছোঁ ৰাতিপুৱা ভাত খাবৰ কাৰণে আজি ৰাতিপুৱা ভাত সাঁজত লৈছোঁ এয়া ভাত কেইটামান নিমখ অলপ লৈছোঁ লগতে এয়া তিঁয়হ আৰু বিট চালাড এয়া হ'ল কাচকল ফ্ৰাই আপোনালোকে কোনে কোনে কাচকল ফ্ৰাই খাই ভাল পায় কমেণ্ট কৰিব দেই আৰু এইফালে হ'ল চিকেন আলু গ্ৰেভি আৰু এইফালে বইল বন্ধাকবি আলু বিলাহী বইল খালী ইয়াত মই মাত্ৰ আদা নহৰু দিছোঁ হালধি অকণমান দিছোঁ আৰু কেঁচা জলকীয়া মিক্সিত পেষ্ট বনাই পেলাই দিলোঁ ইয়াত তেল কোনো ব্যৱহাৰ কৰা নাই আজি অলপ বইল খাম গাইছোঁ আপোনালোকে কোনে কোনে খায় বাৰু এনেকৈ জনাব চবেই বৰা তাৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ আজি আমাৰ ঘৰত এয়া বনাই আছোঁ মই চুজি হালোৱা চুজি এতিয়া ভাজি আছোঁ আৰু এইফালে এয়া ড্ৰাই ফ্ৰুটছ ৰেডি কৰি লৈছোঁ এয়া হ'ল বাটাৰ এয়া খিচমিচ কাজু বনাম এতিয়া দাম নাৰিকল সৰু সৰুকৈ কাটি ল'ম ইয়াত দিবৰ কাৰণে আৰু এতিয়া ৰিফাইন দি পেলাই অলপ ডাল দা ঘিও দিলোঁ দি তেজপাতো দিলোঁ লগতে চুজি দি এতিয়া চিমত ভাজি আছে গেছত ফ্লেম ল' কৰি ৰুটি বনাই আছোঁ এইফালে সেকি আছোঁ এয়া দেখিছে ন আৰু ইয়াতে হালোৱা বনোৱা হৈ গ'ল এতিয়া ৰুটি সেকীয়া হটগেছত ভৰাই দিছোঁ গৰম হৈ থাকিব তেতিয়া আজি যিহেতু চবে বৰাত আজি সকলোৰে ঘৰতে চুজি হালোৱা পোলাও এইবোৰ কৰিছে আমাৰ ঘৰত আমি চুজি হালোৱা কৰিছোঁ যিহেতুকে চুজি হালোৱাটো পৰম্পৰা আগৰ পৰা চলি আহিছে আৰু আমাৰ নবীজীয়ে খাই খুব ভাল পাইছিলে সেইকাৰণে আজি আমাৰ ঘৰত চুজি হালোৱা কৰিছোঁ গাইছোঁ আপোনালোকে কোনে কোনে বাৰু চুজি হালোৱা খাই ভাল পায় কমেণ্ট কৰি জনাব দেই আৰু বহুত বৰষুণ হৈ আছে চাওক প্ৰাইজ এতিয়া বাজিছে সন্ধিয়া পাঁচটা পাঁচটা বজাত চাওক বতাহ বৰষুণ একদম খুব বৰষুণ সেয়া দেখিছে পানী পানী হৈ গৈছিলে